Hello guys, and welcome back to my YouTube channel. Today I am showing you the color. ভাগতখন গদিকে আপোনালোক নিশ্চয় দেখাবলৈ চেষ্টা কৰিছে আৰু কিব এতিয়া হেগল পুৰা আমাৰ এটো সংস্কৃতি হে দিছৰ আহিগলো এতিয়া মনিৰলৈ যাও মনি মানে নামঘৰ লাগে তাৰপৰা প্ৰসেশন আৰম্ভ হ'ব আপোনালোক দেখাম নিশ্চয় আৰু কিব আগৰ শোভাযাত্ৰা পিছফালে আৰু আমাৰ যিহেতু আমাৰ ঘৰ আহি আছে গতিকে আমি আগৰ শোভাযাত্ৰা পিছফালে আমি আগলৈ যাওঁ কাৰণ আমাৰ ঘৰত যিহেতু আমি আহিব লাগিব অলপ গতিকে এইকাৰণে আগলৈ যাওঁ পিছত আহি আছে গোটেই গাঁৱৰ মানুহ আগৰ শোভাযাত্ৰা চাৰে কৰা আপোনালোকে
ولا مرسى خانه
পূজা ব্যবস্থা কৰিছে গতিকে সকলে কোৱাত মানে কোৱাত ব্যস্ত হোৱা নাই এতিয়ালৈকে কোৱাৰ কাৰণে সকলে বহি আছে সকলো দিয়া হৈছে গতিকে আৰম্ভ কৰো লাহে লাহে গতিকে শেষ কৰিছোঁ আৰু ইয়াতে বহুত বেছি দীঘলীয়া কৰিব লাগিব ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ আৰু পানী কমকৈ পেলাব ইয়াৰ পিছত আকৌ দ্বিতীয়